তো 5 নম্বৰ আৰু 7 নম্বৰ আমাৰ সিম্পলেষ্ট ফৰ্ম বনাব দিছে আমি কেনেকৈ বনাম 5 নম্বৰ 7 নম্বৰটো যদি বুজি পোৱা বাকীকেইটা নিজে কৰিব পাৰিবা এতিয়া ইয়াত কি দিয়া আছে tan ইনভাৰ্স √1 + x² - 1/x তে x ৰ কি ভ্যালু ইয়া যদি পুট কৰিলে তাৰ ক্যালকুলেশন গৈ গৈ লাষ্টত tan ইনভাৰ্স তাৰ লগত কাটা যাব সেইটো আমাৰ ভাবিব লাগিব x ৰ যদি একোই যেতিয়া বুজি নাপাম সিধা কি কৰিম ডাইৰেক্ট আমি সিম্পলেষ্ট ভেৰি ইজি আমি কি কৰিলাম লেট x = tan θ লৈ লম সাপোজ x = tan θ আমি নাজানো আনসার হয় না নাই জাস্ট আমি পুট কৰি চালো যে x = tan θ ধৰিলো এতে বহাই পেলাই চাম এই যেটো tan ইনভার্স আছে এই tan ইনভার্সটো কাটা যায় না নাই তে বহাম tan ইনভার্স √1 + x ৰ ঠাইত আমি tan θ বহাই দিম এটো মোৰ হৈ যাব tan² θ - 1/tan θ ঠিক আছে এতিয়া ইয়াত tan ইনভার্স √1 + tan² θ মানে কি আমি কি জানো sec² θ = 1 + tan² θ তে sec θ = কি হ'ব √1 + tan² θ ইয়াত ঠাইত আমি sec θ বহাই দিম -1 এটো হৈ গ'ল মোৰ tan θ ঠিক আছে এতিয়া ইয়াত tan ইনভার্স থাকিল sec θ মানে কি 1/cos tan θ মানে কি sin/cos এটো 1/cos θ কৰি দিম -1/sin θ/cos θ এতিয়া ইয়াত tan ইনভার্স মই যদি এলসিএম লওঁ এটো cos কাটা যাব 1 - cos θ ওপৰ আহিব বাই এটো আহি যাব sin θ এতিয়া ইয়াত tan ইনভার্স 1 - cos θ মানে কি 1 - cos θ মানে হৈ যায় twice sin² θ/2 হয়নে ফার্স্ট ইয়াৰত আমি পাইছো ফৰ্মুলাখিনি অলপ চাই লবা sin θ মানে আমি লিখিব পাৰিম 2 sin θ/2 cos θ/2 হল এতিয়া ইয়াত 2 সোয়া ক্যান্সেল sin এটা ক্যান্সেল যাব উপর কি থাকিব sin θ/2 বাই cos θ/2 sin বাই cos কি হৈ যায় tan তো tan ইনভার্স tan θ/2 এতিয়া ইয়াত tan ইনভার্স tan যদি মই কাটি দিও থাকিব মোৰ কি θ/2 θ মানে আমি কিমান ধৰিছিলো যদি মোৰ সো ইয়াত x = কিমান লৈছিলো tan θ ইয়াৰ পৰা যদি মই θ উলাই লওঁ θ = মোৰ কি কিমান হৈ যাব tan ইনভার্স x এতিয়া ইয়াত যদি মই বহাই দিও θ/2 ইয়াত আমি পাম হাফ θ ঠাইত আমি tan ইনভার্স x এইটো আমাৰ আহি গ'ল সিম্পলেষ্ট ফৰ্ম এনেকা আমাৰ সিম্পলেষ্ট ফৰ্ম ওলাব লাগিব x ৰ এটা ভ্যালু ধৰিব লাগিব এনেকা এটা ভ্যালু ধৰিম যাতে ক্যালকুলেশন কৰি গৈ আগত tan ইনভার্স থাকক sin ইনভার্স থাকক cos ইনভার্স থাকক সেইখিনিতে কাটা যায় তে সেইটো ভাবি পেলাই আমাৰ x ৰ ভ্যালুটো পুট কৰিব লাগিব ঠিক আছে এটা পিছৰটো চোৱা tan ইনভার্স √1 - cos x / 1 + cos x এটা আমি কি আমাৰ ইয়াত x ৰ ভ্যালু ধৰাৰ কোনো দৰকাৰ নাই কাৰণ আমি ফৰ্মুলা জানো 1 - cos x ৰ ফৰ্মুলা জানো 1 + cos x ৰ ফৰ্মুলা জানো এতিয়া ইয়াত আমি কি কৰিম tan ইনভার্স √1 - cos x মানে কি twice sin² x/2 এটো কিমান হৈ যাব twice cos² x/2 হল এতিয়া ইয়াত tan ইনভার্স 2 ক্যান্সেল sin/cos মানে কি tan তে √, এটো মোৰ কিমান হৈ যাব tan² x/2 আহিল এতিয়া ইয়াত tan ইনভার্স স্কয়াৰৰ লগত ৰুট থাকিলে ক্যান্সেল হৈ যায় এটো কিমান হৈ যাব tan x/2 তে tan ইনভার্স tan যদি মোৰ ক্যান্সেল হৈ যায় মোৰ आंसर কিমান x/2 হৈ গ'ল যেতিয়া তোমাৰ sin cos দিয়া নাথাকে তেতিয়া আমি x ৰ ভ্যালু এটা ধৰি লম এনেকা এটা ভ্যালু ধৰিম যেটোত গৈ পেলাই ইয়াত যেটো ভ্যালু থাকিব সেই ভ্যালুটো যাতে কাট খাই যায় কাট খাই পেলাই এটা সিম্পলেষ্ট ফৰ্মুলাত কনভার্ট হৈ যায় ঠিক আছে এতিয়া আমি চোৱা নাম্বার 11 আছে ভেরি ইজি ম্যাথছ হয় চাই লোৱা tan ইনভার্স দিয়া আছে আমি এটো সাইডৰ পৰা ম্যাথটো স্টার্ট কৰিম টুৱাইস cos 2 sin ইনভার্স হাফ sin কিমান ডিগ্ৰী ভ্যালু হাফ তোমালোকে সবে জানা 30 ডিগ্ৰী তে ইয়াত আমি কি দি দিম sin ইনভার্স হাফ মানে কি π/6 হল এতিয়া ইয়াত তোমাৰ চোৱা tan ইনভার্স 2 cos এটো যদি ক্যান্সেল হৈ যায় ইয়াত কিমান হৈ থাকিব 3 π/3 মানে কিমান ডিগ্ৰী 60 তে 60 যদি হয় তে tan ইনভার্স 2 cos 60 ভ্যালু ডিগ্ৰী কিমান cos 60 ডিগ্ৰী ভ্যালু হল হাফ এতিয়া 2 যদি মোৰ ক্যান্সেল হৈ যায় ইয়াত কিমান থাকি যাব tan ইনভার্স 1 এতিয়া tan ইনভার্স 1 tan কিমান ডিগ্ৰী ভ্যালু 1 45 ডিগ্ৰী ইয়াত আমাৰ आंसर কিমান আহি গ'ল π/4 ইজি নাই ভেরি ইজি
তাৰপিছত ইয়াত 13টো চোৱা 13টো আমি কেনেকৈ কৰিম 10 হাফ দিয়া আছে সাইন ইনভাৰ্স 2x বাই 1 প্লাছ এক্স স্কুৱেৰ কছ ইনভাৰ্স 1 মাইনাছ y স্কুৱেৰ বাই 1 প্লাছ এক্স y স্কুৱেৰ এইটো আমি 10 হাফ দি দিলোঁ এইটো আমি অলৰেডি ফৰ্মুলা জানো NCERT বুকতো চাই ল'বা আৰু মই দিছোঁ ফৰ্মুলাটো এইটো ফৰ্মুলা দুটা ফৰ্মুলাই দিয়া হৈছে তো চ' এইটো ফৰ্মুলা হয় সাইন ইনভাৰ্স 2x বাই 1 প্লাছ এক্স স্কুৱেৰ মানে 2 tan ইনভাৰ্স x cos inverse 1 minus y square by 1 plus y square হৈ যায় 2 tan inverse y ঠিক আছে মানে 2 tan inverse ৰ cosৰ ফৰ্মুলা 2 tan inverse ৰ sin ৰ ফৰ্মুলা দুটা দিয়া আছে ইয়াত এতিয়া এই 2 টো যদি মই কমন লৈ লওঁ 2 ৰ লগত এই 2 কেনসেল যাব tan কি থাকি যাব কেনসেল হ'লে tan inverse x plus tan inverse y হ'ল এতিয়া tan inverse x plus tan inverse y ৰ ফৰ্মুলা আমি জানো tan inverse x plus y by 1 minus xy কাৰণ ইয়াত আৰু x আৰু y ৰ ভ্যালু আমাৰ দিয়া নাই যে আমি কন্ডিশন এপ্লাই কৰিব লাগিব তেতিয়া আমাৰ ফাৰ্স্ট ফৰ্মুলা আছে এইটো ফৰ্মুলা আমি পুট কৰি দিম এতিয়া ইয়াত চোৱা tan inverse কেনসেল হৈ যায় মোৰ কি থাকি গ'ল x plus y by 1 minus xy এনেকৈ এই মেথছ কেইটা কিছুমান মেথছ মই কৰি দিছোঁ এতিয়া বাকি যিকেইটা আছে বাকিকেইটা তোমালোকে ট্ৰাই কৰিবা এতিয়া আই হোপ তোমালোকে পাৰিবা চ' মই নেক্সট যদি তোমালোকৰ লাগে তেতিয়া ক'লে হ'ল মোক মই কৰি দিম নিজৰ আগত ট্ৰাই কৰি লোৱা মই মিছকিনেছত কিছুমান মেথছ আছে সেই মিছকিনেছ মেথছকেইটা মই ট্ৰাই কৰিম ঠিক আছে মিছকিনেছৰ মেথছ শেষ হোৱাৰ পিছত আমি জেইৰ বা बोर्ड एग्जामत अहा टिग्नोमेट्री किसुमान मेथ्स आमी सल्व करिम एव्री क्वेश्चन तो यात सल्व कर दिया सम्भव নহয় তোমালোকে নিজে ট্রাই করা বুঝি নাপালে তো মই আছো কোনো প্রবলেম নাই তোমালোকে ভিডিও কেইটা এটাও ভিডিও মিস নকৰা প্ৰতিটো লেকচাৰ 1 লেকচাৰ 2 লেকচাৰ 3 প্ৰতিটো ক্লাছৰ ভিডিও কেইটা চাবা আৰু নিজে কৰিবলৈ ট্ৰাই কৰিবা তেতিয়া মানে কোৰ্সটো অলপ আগবাঢ়িব নহলে কিন্তু কোৰ্সটো আগ নাবাঢ়ে ইয়াত গোটেইখিনি মেথছ সলভ কৰি দিয়া সম্ভৱ নহয় ঠিক আছে